এইটো এটা বিগ ব্রেকিং নিউজ। বিহুর আনন্দ উল্লাসের মাজতে রাজ্যত প্রচন্ড ভূমিকম্পর জোকারণি। দরঙত অভিকেন্দ্র বলে জানি পড়া গেছে, আর দরঙত এটা ভূমিকম্পয় জোকাই গেছে, আর কিছু সময়ের পূর্বে রাজ্যত ভূমিকম্পর জোকারণি অনুভূত হয়েছে, এই কথা জানি পড়া গেছে। আর এই মুহূর্তে আমি কিছু তথ্য জানার চেষ্টা করিম যে 3.5 যেটা রিখটার স্কেলের ভূমিকম্প কপাই গেছে দরং দরং জেলাত, অসমৰ দৰং জেলাত কিছু সময়ৰ পূৰ্বে ভূমিকম্প অনুভূত হোৱা বুলি জানিব পৰা গৈছে। অৰ্থাৎ 7:54 মিনিটত এই ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে, য'ত 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কপাই গৈছে। আৰু পুনৰবাৰ উল্লেখ কৰিছোঁ, ৰাজ্যৰ বিহুৰ আনন্দ উল্লাসৰ মাজতে এনেদৰে এতিয়া ৰাজ্যত ভূমিকম্প অনুভূত হোৱা তথ্য জানিব পৰা গৈছে। 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্প কপাই গৈছে দৰং জিলাৰ, অসমৰ দৰং জিলাত ভূমিকম্প অনুভূত হৈছে কিছু সময়ৰ পূৰ্বে, এই কথা জানিব পৰা গৈছে। পুনৰবাৰ উল্লেখ কৰিছোঁ, যিটো 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কপাই গৈছে, এটা ডাঙৰ খবৰ জনাৰ চেষ্টা কৰিছোঁ। কিছু সময়ৰ পূৰ্বে এতিয়া দৰং জিলাত 7:54 মিনিটত এই ভূমিকম্প অনুভূত হৈছে। কিছু সময়ৰ পূৰ্বে দৰং জিলাৰ অভিকেন্দ্ৰ দৰঙত 3.5 ৰিখটাৰ স্কেলৰ এই ভূমিকম্প কপাই গৈছে এতিয়া দৰং জিলা, কিছু সময়ৰ পূৰ্বে জানিব পৰা গৈছে এই তথ্য। যিটো বিহুৰ আনন্দ উৎসাহ ৰাজ্যজুৰি এতিয়া আনন্দ উৎসাহে বিৰাজ কৰিছে, কিন্তু তাৰ মাজতেই এতিয়া এই ভূমিকম্পৰ ঘটনা সংঘটিত হৈছে। দৰং জিলা অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে 7:54 মিনিটত এই ভূমিকম্প অনুভূত হৈছে, য'ত 3.5 অর্থাৎ 3.5 রিখটার স্কেলর ভূমিকম্প কপাই গৈছে এতিয়া দৰং জিলা। কেবল মাত্র দৰঙতি নহয়, আজির দিন আফগানিস্তানতো ভূমিকম্প অনুভূত হৈছে, তাজিকিস্তানতো ভূমিকম্প অনুভূত হৈছে। সমান্তরালক কোচবিহার, মন করব কোচবিহারত কালির দিন ভূমিকম্প অনুভূত হৈছিল, আর আজির দিন তাজিকিস্তানত ভূমিকম্প অনুভূত হৈছে, আর সমান্তরালক আফগানিস্তানতো কিছু সময়ের পূর্বে পুয়ার ভাগত ভূমিকম্প কপাই গৈছে। আৰু সমান্তৰালকে আজিৰ দিনটোত অসমতো এতিয়া ভূমিকম্প অনুভূত হোৱাৰ খবৰ লাভ কৰা হৈছে। সেয়া হৈছে 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই 7:54 মিনিটত কপাই গৈছে, যিটো ৰাজ্যজুৰি বিহুৰ আনন্দ উৎসাহ বা উদ্দীপনা বৃদ্ধি পাইছে। আৰু ঠিক তাৰ মাজতে এনেদৰে এতিয়া ভূমিকম্প অনুভূত হৈছে ৰাজ্যত এনেদৰে 7:54 মিনিটত 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কপাই গৈছে। পুনৰবাৰ উল্লেখ কৰিছোঁ, এটা ডাঙৰ খবৰ, ৰাজ্যজুৰি যিহেতু আনন্দ উল্লাস, বিহুৰ আনন্দ উল্লাসৰ মাজতেই এতিয়া দৰং জিলাত এতিয়া ভূমিকম্প অনুভূত হৈছে। বিহুৰ আনন্দ উল্লাসৰ মাজতেই এতিয়া দৰঙত 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কপাই গৈছে। আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে 4.3 ৰিখটাৰ স্কেলৰ ভূমিকম্প আফগানিস্তানতো অনুভূত হৈছে। আফগানিস্তানত 4.3 ৰিখটাৰ স্কেলৰ ভূমিকম্প অনুভূত হৈছে। সমান্তৰালকৈ তাজিকিস্তানত মন কৰিব, তাজিকিস্তানত 4.1 ৰিখটাৰ স্কেলৰ ভূমিকম্পৰ অনুভূত হৈছে তাজিকিস্তানত। আৰু কালিৰ দিনটোত কোচবিহাৰত, ৱেষ্ট বেংগল পশ্চিমবংগৰ কোচবিহাৰত 2.9 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কপাই গৈছিল। আৰু পুনৰবাৰলৈ কৈছোঁ, দৰং জিলাত আৰু এইবাৰ দৰঙত ভূমিকম্প অনুভূত হৈছে 7:54 মিনিটত ভূমিকম্পৰ অনুভূত হোৱাৰ তথ্য লাভ কৰা হৈছে। 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্প কপাই গৈছে। আৰু এই মুহূৰ্তত আমি ফুল প্লেটৰ মাধ্যমৰ জৰিয়তে সবিশেষ জনোৱাৰ চেষ্টা কৰিম। ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ যে ৰাজ্যত প্ৰচণ্ড ভূমিকম্প, কিছু সময়ৰ পূৰ্বে ভূমিকম্প অনুভূত হৈছে, কিছু সময়ৰ পূৰ্বে ভূমিকম্পৰ জোকাৰণি। আৰু আপোনাৰ প্ৰতিক্ৰিয়া আপুনি জনাব পাৰে, আপোনাৰ অঞ্চলত ভূমিকম্পৰ জোকাৰণি হৈছে নেকি? জানিব পৰা মতে দৰঙত অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে আজিৰ যি ভূমিকম্প, সেয়া অভিকেন্দ্ৰ হৈছে দৰং, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুভূত হৈছে জোকাৰণি। আৰু আপোনাৰ যদি অঞ্চলত ভূমিকম্পৰ অনুভূত হৈছে বা জোকাৰণি হৈছে, তেনেহ'লে আপুনি জনাব পাৰে, কমেণ্ট কৰি আপুনি আমাক জনাওক যে আপোনাৰ অঞ্চলতো ভূমিকম্পৰ জোকাৰণি হৈছে নেকি। পুনৰবাৰ উল্লেখ কৰিছোঁ, আজিৰ দিনটোত দৰঙৰ অভিকেন্দ্ৰ দৰঙত ভূমিকম্পৰ জোকাৰণি 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্প কপাই গৈছে দৰং। আৰু আপোনাৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে যিহেতু অনুভূত হৈছে জোকাৰণি, আৰু আপোনাৰ অঞ্চলত বা আপোনাৰ স্থানতো অনুভূত হৈছে নেকি ভূমিকম্পৰ জোকাৰণি, তেনেহ'লে আপুনি কমেণ্ট কৰি জনাওক। আপোনাৰ অঞ্চলতো ভূমিকম্পৰ যদি জোকাৰণি হৈছে, আপুনি জনাওক, কমেণ্ট কৰি আমাক জনাওক, কিয়নো দৰঙত অভিকেন্দ্ৰ আজিৰ কিছু সময়ৰ পূৰ্বে 7:54 মিনিটত দৰঙত ভূমিকম্প অনুভূত হৈছে। দৰং জিলাত
3.5 রিখটার স্কেলৰ ভূমিকম্প কপাই গৈছে আৰু গতিকে আপোনাৰো অঞ্চলত যদি ভূমিকম্প জোকাৰণি সৃষ্টি হৈছে তেতিয়াহলে আপুনি কমেন্ট কৰি জনাব পাৰে পুনৰবাৰ লৈ কৰিছো এই মুহূৰ্তত এটা ডাঙৰ খবৰ বিহুৰ আনন্দ উল্লাসৰ মাজতে মাঘ বিহুৰ আনন্দ উৎসাহৰ মাজতে এনেদৰে ভূমিকম্প কপাই গৈছে দৰং জিলা দৰঙত 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্প কপাই জানিব গৈছে বুলি জানিব পৰা গৈছে গতিকে আপোনাৰো অঞ্চলত ভূমিকম্পৰ অনুভূত হৈছে নেকি তেতিয়াহলে আপুনি আপোনাক আমাক কমেন্ট কৰি জনাব পাৰে কিমান জোকাৰণি সৃষ্টি হৈছে আপুনি কেনেধৰণৰ অনুভৱ কৰিছে সেই কথা আপুনি কমেন্ট কৰি জনাব পাৰে কিছু সময়ৰ পূৰ্বে পুনৰবাৰ উল্লেখ কৰিছো কিছু সময়ৰ পূৰ্বে ভূমিকম্পৰ জোকাৰণি সৃষ্টি হৈছে দৰঙত অভিকেন্দ্ৰ বুলি জানিব পৰা গৈছে এটা ডাঙৰ খবৰ পুনৰবাৰ উল্লেখ কৰিছো যে দৰঙত ভূমিকম্পৰ অভিকেন্দ্ৰ নবালক হৈছে এটা ডাঙৰ খবৰ যেতিয়া বিহুৰ আনন্দ উল্লাসৰ মাজতে এতিয়া ৰাজ্যত প্ৰচণ্ড ভূমিকম্প দৰঙত অভিকেন্দ্ৰ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত জুকাৰি গৈছে বুলি জানিব পৰা গৈছে নগাঁও গোৱালপাৰা সকলো বঙাইগাঁওতো জুকাৰণি সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে সমান্তৰালকৈ যোৰহাট উজনি অসমতো কিছু জুকাৰণি মৃদু জুকাৰণি সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে আৰু যিহেতু দৰঙত আজিৰ এই যি ভূমিকম্প তাৰ অভিকেন্দ্ৰ হৈছে দৰং আৰু আপোনাৰ অঞ্চলত যদি ভূমিকম্পৰ জোকাৰণি সৃষ্টি হৈছে তেনেহ'লে আপুনি জনাব পাৰে আমি কমেণ্ট কৰি আমাক জনাওক যে আপোনাৰ অঞ্চলত ভূমিকম্পৰ জোকাৰণি সৃষ্টি হৈছে নেকি এটা ডাঙৰ খবৰ জনোৱাৰ চেষ্টা কৰিছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তত মৃদু জোকাৰণি সৃষ্টি হৈছে বঙাইগাঁও গোৱালপাৰা নগাঁও জিলাতো এনেদৰে মৃদু কঁপনি বা মৃদু ভূমিকম্পৰ সৃষ্টি হৈছে এই কথা জানিব পৰা গৈছে গতিকে আপোনাৰো অঞ্চলত আপুনি অনুভৱ কৰিছে নেকি ভূমিকম্পৰ তেনেহ'লে আপুনি জনাওক আজিৰ দিনটোত দৰং জিলাত যিহেতু 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্প কপাই গৈছে আপুনি জনাব পাৰে ভূমিকম্প যদি আপোনাৰো অঞ্চলত হৈছে পুনৰবাৰ উল্লেখ কৰিছোঁ এই মুহূৰ্তত যে ৰাজ্যৰ ভিন্ন প্ৰান্তত মঙলদৈ গোৱালপাৰা বঙাইগাঁও হওক নগাঁও হওক উজনি অসমতো কিছু মৃদু জোকাৰণিৰ সৃষ্টি হৈছে এই কথা জানিব পৰা গৈছে আৰু আপোনাৰ অঞ্চল কোন অঞ্চলত ভূমিকম্পৰ জোকাৰণি হৈছে আপুনি জনাব পাৰে পুনৰবাৰ উল্লেখ কৰিছোঁ এই মুহূৰ্তত ৰহাটো মৃদু কঁপনিৰ সৃষ্টি হৈছে এই কথা জানিব পৰা গৈছে কমেণ্ট কৰি জনাওক আপোনাৰ অঞ্চলতো যদি হৈছে দৰং জিলাত আজি অভিকেন্দ্ৰ ভূমিকম্পৰ যি অভিকেন্দ্ৰ হোৱা হৈছে দৰং জিলা কিছু সময়ৰ পূৰ্বে 7:54 এই ভূমিকম্প অনুভূত হৈছে 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই জোকাৰি গৈছে এতিয়া অসম আৰু অসমৰ ভিন্ন স্থানত ভূমিকম্পৰ অনুভূত হৈছে বুলি জানিব পৰা গৈছে গতিকে আপোনাৰ অঞ্চলত যদি ভূমিকম্পৰ সৃষ্টি হৈছে যদি আপুনি অনুভৱ কৰিছে তেনেহ'লে কমেণ্ট কৰি জনাওক যে আমি পুনৰবাৰ উল্লেখ কৰিছোঁ বঙাইগাঁও হওক গোৱালপাৰা হওক নগাঁও হওক ৰহা হওক মঙলদৈ হওক আৰু উজনি অসমৰ বিভিন্ন স্থানত মৃদু ভূমিকম্পৰ কঁপনি বা জোকাৰণিৰ সৃষ্টি হৈছে এই কথা জানিব পৰা গৈছে যিহেতু ভূমিকম্পৰ অভিকেন্দ্ৰ হৈছে দৰং জিলা দৰং জিলাত 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কপাই গৈছে আৰু অসমৰ ভিন্ন প্ৰান্তত অনুভূত হৈছে জোকাৰণি গতিকে আপুনি কমেণ্ট কৰি জনাব পাৰে আপোনাৰো অঞ্চলত ভূমিকম্পৰ সৃষ্টি হৈছে নেকি বা জোকাৰণিৰ সৃষ্টি হৈছে নেকি এটা ডাঙৰ খবৰ বিহুৰ আনন্দ উল্লাসৰ মাজতে এনেদৰে এতিয়া ৰাজ্যত ভূমিকম্পৰ জোকাৰণি সৃষ্টি হোৱা পৰিলক্ষিত হৈছে ৰাজ্যৰ ভিন্ন প্ৰান্তত জোকাৰণিৰ সৃষ্টি হৈছে নগাঁও হওক বঙাইগাঁও হওক গোৱালপাৰা হওক ৰহা হওক বা মঙলদৈ হওক সমান্তৰালকৈ উজনি অসমৰ ভিন্ন স্থানত দেখিবলৈ পোৱা গৈছে ভূমিকম্পৰ মৃদু কঁপনিৰ অনুভূত হৈছে আৰু ভূমিকম্পৰ অভিকেন্দ্ৰ আজিৰ দিনটোত অভিকেন্দ্ৰ হৈছে দৰং য'ত 7:54 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কঁপাই গৈছে ৰাজ্য পুনৰবাৰলৈ কৰিছোঁ এই মুহূৰ্তত এটা ডাঙৰ খবৰ যে তেজপুৰতো হৈছে বুলি জানিব পৰা গৈছে গুৱাহাটী মহানগৰীতো জোকাৰণিৰ সৃষ্টি হৈছে এই কথা জানিব পৰা গৈছে আৰু নলবাৰীতো ভূমিকম্প অনুভূত হৈছে বুলি জানিব পৰা গৈছে নগাঁও বঙাইগাঁও গোৱালপাৰা ৰহা মঙলদৈ নলবাৰী
গুৱাহাটী মহানগৰী সমান্তৰালকৈ তেজপুৰতো দৰং সিপাজাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত ভূমিকম্পৰ অনুভূত হৈছে এই কথা জানিব পৰা গৈছে অভিকেন্দ্ৰ দৰং পুনৰবাৰ উল্লেখ কৰিছোঁ ৰাজ্য ভিন্ন প্ৰান্তত ভূমিকম্প অনুভূত হৈছে আপুনি যদি আপোনাৰ অঞ্চলত যদি ভূমিকম্পৰ জোকাৰণিৰ সৃষ্টি হৈছে বা অনুভৱ কৰিছে তেনেহলে আপুনি কমেন্ট কৰি জনাওক আপোনাৰ অঞ্চলত যদি ভূমিকম্পৰ সৃষ্টি হৈছে আজিৰ দিনটোত ডাঙৰ খবৰ জনাৰ চেষ্টা কৰিছোঁ তেজপুৰতো হৈছে বুলি জানিব পৰা গৈছে নলবাৰী দৰং সিপাজাৰ সোণাপুৰ সমান্তৰালকৈ কোকৰাঝাৰত নাই বুলি কোৱা হৈছে কোকৰাঝাৰত কোনো ধৰণৰ অনুভৱ হোৱা নাই কমেণ্ট কৰি বহুতে জনাইছে আপুনি কমেণ্ট কৰি আমাক জনাব পাৰে আপোনাৰ অঞ্চলত যদি হৈছে ভূমিকম্প যদি অনুভূত হৈছে উজনি অসমতো মৃদু ভূমিকম্পৰ জোকাৰণিৰ সৃষ্টি হৈছে এই কথা জানিব পৰা গৈছে এটা ডাঙৰ খবৰ যে বঙাইগাঁও গোৱালপাৰা হওক নগাঁও হওক ৰহা হওক মঙলদৈ হওক নলবাৰী তেজপুৰ দৰং সিপাজাৰ সোণাপুৰ গুৱাহাটী মহানগৰী ভিন্ন স্থানত ৰাজ্যৰ ভিন্ন স্থানত ভূমিকম্পৰ অনুভূত হৈছে ভূমিকম্পৰ সৃষ্টি হৈছে জোকাৰণিৰ সৃষ্টি হৈছে ওদালগুৰি জিলাটো এতিয়া ভূমিকম্প অনুভূত হৈছে বুলি জানিব পৰা গৈছে আৰু অভিকেন্দ্ৰ যিহেতু দৰঙত 7:54 3.5 ৰিখটাৰ স্কেলৰ ভূমিকম্পই কঁপাই গৈছে আৰু গতিকে আপুনি কমেণ্ট কৰি জনাব পাৰে আপোনাৰ অঞ্চলতো যদি ভূমিকম্পৰ সৃষ্টি হৈছে তেনেহ'লে আপুনি কমেণ্ট কৰি জনাওক কোন প্ৰান্তত ভূমিকম্প জোকাৰি গৈছে অভিকেন্দ্ৰ যিহেতু দৰং আৰু দৰঙৰ লগতে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত ভূমিকম্পৰ জোকাৰণিৰ সৃষ্টি হৈছে তেজপুৰ হওক নলবাৰী সোণাপুৰ হওক গুৱাহাটী মহানগৰী উজনি অসম ওদালগুৰি মৃদু ভূমিকম্পৰ কঁপনি বা জোকাৰণিৰ সৃষ্টি হৈছে এই কথা জানিব পৰা গৈছে গতিকে আপোনাৰো অঞ্চলত যদি ভূমিকম্পৰ সৃষ্টি হৈছে তেনেহ'লে সেই কথা কমেণ্ট কৰি আপুনি জনাব পাৰে পুনৰবাৰলৈ কৈছোঁ এই মুহূৰ্তত ৰাজ্যত বিহু আনন্দ উল্লাসৰ মাজতে ৰাজ্যত ভূমিকম্পৰ জোকাৰণি আৰু এই মুহূৰ্তত আমি পুনৰবাৰ নিউজ ডেস্কলৈ আহিবলৈ চেষ্টা কৰিম কমেণ্ট লোৱাৰ চেষ্টা কৰিম যিহেতু কমেণ্ট কৰা পৰিলক্ষিত হৈছে বিভিন্নজনে বিভিন্ন কমেণ্ট কৰিছে ক'ত ভূমিকম্পৰ জোকাৰণিৰ সৃষ্টি হৈছে আৰু এই মুহূৰ্তত আমি কমেণ্ট লোৱাৰ চেষ্টা কৰিম আমি পুনৰবাৰ উল্লেখ কৰিছোঁ ৰাজ্যৰ অভিকেন্দ্ৰ যিহেতু এতিয়া দৰঙত ভূমিকম্পৰ অনুভূত হৈছে আৰু গতিকে আপোনাৰো অঞ্চলত যদি ভূমিকম্পৰ সৃষ্টি হৈছে জোকাৰণি অনুভৱ হৈছে তেনেহ'লে আপুনি কমেণ্ট কৰি আমাক জনাব পাৰে এই মুহূৰ্তত বিভিন্ন কমেণ্ট আহিছে আৰু আমি কমেণ্ট লোৱাৰ চেষ্টা কৰিম ইকৰামুল হুছেইনে লিখিছে যে ওদালগুৰিটো ভূমিকম্পৰ জোকাৰণিৰ সৃষ্টি হৈছে এই কথা উল্লেখ কৰিছে নামখানা সংগীত বিদ্যাপীঠে লিখিছে যে দৰং জিলাত এতিয়া ভূমিকম্পৰ অভিকেন্দ্ৰ এই কথা জনোৱা হৈছে ৰবীন গগৈ লিখিছে ভেটাপাৰাত হৈছে অৰ্থাৎ গুৱাহাটী মহানগৰী ভেটাপাৰাত ভূমিকম্পৰ অনুভূত হৈছে এই কথা উল্লেখ কৰা হৈছে আৰু চান বৰুৱাই লিখিছে তেজপুৰতো ভূমিকম্পৰ অনুভূত হোৱাৰ কথা উল্লেখ কৰিছে ফাইজুৰ ৰহমানে লিখিছে যে নলবাৰীটো ভূমিকম্পৰ অনুভূত হৈছে নাকিবুৰ জামানে লিখিছে দৰং সিপাজাৰতো ভূমিকম্প অনুভূত হৈছে এই কথা উল্লেখ কৰিছে ৰাজ আচাৰ্যই লিখিছে সোণাপুৰত ভূমিকম্পৰ অনুভূত হৈছে হিমাংশু মিচুঙে লিখিছে যে দৰঙত 7:55 ভূমিকম্পৰ অনুভূত হৈছে তেখেতে এই কথা উল্লেখ কৰিছে আৰু কোকৰাঝাৰত নাই বুলি লিখিছে আসাম ভাইৰেল বয় অৰ্থাৎ ব্লগে লিখিছে যে কোকৰাঝাৰ জিলাত নাই আৰু হিতেশ বসুমতাৰী লিখিছে ওদালগুৰি জিলাতো ভূমিকম্পৰ অনুভূত হৈছে তেখেতে লিখা পৰিলক্ষিত হৈছে সমান্তৰালকৈ দিলীপে লিখিছে বিশ্বনাথ চাৰিআলিত নাই বুলি উল্লেখ কৰিছে আৰু হিমংশুৱে মৈচুঙে লিখিছে আউতালাত হোৱা হৈছে বুলি উল্লেখ কৰিছে তাৰপিছত হান্টাৰ আদিত্যই লিখিছে নলবাৰীটো হোৱা হৈছে সেই কথা উল্লেখ কৰিছে তাৰ হিতেশ বসুমতাৰী লিখিছে কালাইগাঁৱত হৈছে
প্রবেশ কুমার ডলুয়ে লিখিছে দরং, সংগীতা দেবী রয়ে লিখিছে আমৈচৈত নাই দেখুন, অর্থাৎ সেই স্থানত নাই বলে উল্লেখ করেছে। আর মুজাম্মেল হকে লিখিছে যে আমার খাৰুপেটীয়াটো হয়েছে, খাৰুপেটীয়াটো ভূমিকম্প অনুভূত হয়েছে। দীপাঙ্কর রাজবংশে লিখিছে নলবাৰীত হয়েছে, নলবাৰীত ভূমিকম্পর অনুভূত হয়েছে আজির দিনট। শ্রিং আমগুড়িটো হয়েছে, সারিং আমগুড়িটো হয়েছে। আবু বাক্কার সিদ্দিকে লিখিছে নগাঁও, নগাঁওত নাই বলে তেখেতে উল্লেখ করেছে। শফিকুল ইসলামে লিখিছে দরঙত হয়েছে। হিমাংশু মুসেঙে লিখিছে কালাইগাঁও মেইন 7:55 ভূমিকম্প অনুভূত হয়েছে। আর এগারে লিখিছে কোকরাঝারতো হয়েছে বলে উল্লেখ করেছে। আর আবু বাক্কার সিদ্দিকে লিখিছে নগাঁওত হওয়া নাই। পঙ্কজ বড়ুয়ে লিখিছে মঙ্গলদৈত হয়েছে, মঙ্গলদৈত হয়েছে বলে উল্লেখ করেছে। জাহিরুল ইসলামে লিখিছে যে ধুবুরীত হওয়া নাই, ধুবুরীত হওয়া নাই বলে উল্লেখ করেছে। মিজানুর রহমানে লিখিছে মানকাছাৰত হওয়া নাই বলে উল্লেখ করেছে। জে সি বড়ুয়ে লিখিছে বগলিপাড়াত হয়েছে। সমান্তরালক যাদবনাথে লিখিছে দরং হালধাবাদ হয়েছে, অর্থাৎ দরঙত অভিকেন্দ্র যেহেতু আজির যে ভূমিকম্প আর দরঙত অনুভূত হয়েছে এ কথা উল্লেখ করেছে। নাজির আহমেদে লিখিছে হুজাইত হয়েছে সমান্তরালক। রাজীব শর্মায় লিখিছে শোয়ালকুচিত হয়েছে, শোয়ালকুচিতো ভূমিকম্প অনুভূত হয়েছে এই কথা উল্লেখ করা হয়েছে। আবু ভাস্কর তাহারে লিখিছে নগাঁও থা নাই। ফুকন কৌশিকে লিখিছে শিবসাগর, উজনি অসমতো ভূমিকম্প অনুভূত হয়েছে। সমান্তরালক খুরশিদ আলমে লিখিছে ধুবুরীত, ধুবুরীত ভূমিকম্প অনুভূত হয়েছে। মানিকা নাথে লিখিছে দামুনি চিকা চাও, তাতো হওয়া হয়েছে বলে কোয়া হয়েছে। খিরশিদ আলমে লিখিছে ধুবুরীত হয়েছে। ফুকন কৌশিকে লিখিছে শিবসাগরত নাই হওয়া, উজনি অসমত নাই হওয়া বলেহে উল্লেখ করলে। দেখুন নাজির আহমেদে লিখিছে হুজাই, হুজাইটো হওয়া নাই বলে, হুজাইত হয়েছে এই কথা উল্লেখ করেছে। হীরকজ্যোতি কলিতায় লিখিছে খৈরাবাড়িত হয়েছে উল্লেখ করেছে। পঙ্কজ রাজবংশে লিখিছে যে লক্ষিমপুরত নাই। বিপুল দাসে লিখিছে বালিপাড়াত হয়েছে। ধীরাজ কুমার সহরিয়া লিখিছে দরং জেলা, দরঙত অভিকেন্দ্র। আজ পুনর্বার উল্লেখ করছো দরং জেলা যেহেতু অভিকেন্দ্র, 7:54 দরঙত 3.5 রিক্টার ভূমিকম্প বা রিক্সটার স্কেলের ভূমিকম্প কপাই গেছে। বিহুর আনন্দ উল্লাসের মাজতে এনেদরে এটা রাজ্যত ভূমিকম্পর জোকারণী অনুভূত হয়েছে। আর পুনর্বার আমি ফুল প্লেট মাধ্যমের জড়িয়ে সবিশেষ জানার চেষ্টা করি। আমি কমেন্ট করে আপনি জানাব পারে, আপনার কমেন্ট পড়ার আমি চেষ্টা করছো যে রাজ্যত প্রচণ্ড ভূমিকম্প, এটা ডাঙর খবর। বিহুর আনন্দ উল্লাসের মাজতে রাজ্যত ভূমিকম্পর জোকারণী, কিছু সময়ের পূর্বে ভূমিকম্পর অনুভূত হয়েছে রাজ্যত। দরঙত অভিকেন্দ্র বলে জানিপরা গেছে এই ভূমিকম্পর, যূমিকম্প রিক্টার স্কেল আছিল 3.5, আর রাজ্যের প্রান্তে প্রান্তে এটা অনুভূত হয়েছে জোকারণী। মরিগাঁওর মরিগাঁওতো ভূমিকম্পর জোকারণী অনুভূত হয়েছে এই কথা জানিপরা গেছে। রহাত মৃদু কম্পন অনুভূত হয়েছে, রহাত মৃদু কম্পন অনুভূত হয়েছে ভূমিকম্পর। মঙ্গলদৈত ভূমিকম্পর জোকারণী, রাজ্যের ভিন্ন প্রান্ত ভূমিকম্প জোকারি গেছে আজির দিন। উজনি অসমতো মৃদু ভূমিকম্পর জোকারণী হয়েছে বলে জানিপরা গেছে। উজনি অসমৰ কেবা স্থানতো মৃদু ভূমিকম্প কপাই গেছে। আর পুয়াই মহানগরীতো ভূমিকম্পর জোকারণী সৃষ্টি হয়েছে। গুৱাহাটী মহানগরী ভেটাপাৰীত ভেটাপাৰাত জোকারণী সৃষ্টি হয়েছে বলে জানাইছে কমেন্ট করে দর্শকে সেই কথা উল্লেখ করেছে। কিছু সময় পূর্বে যেহেতু ভূমিকম্পর অনুভূত হয়েছে, পুনর্বার উল্লেখ করেছে এটা ডাঙর খবর। রাজ্যত যেহেতু বিহুর আনন্দ উল্লাস আর তার মাজতে দেখবলে পাওয়া গেছে ভূমিকম্পর জোকারণী।